নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে জ্ঞানজাতাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। যদি চেনেলটো নতুনকৈ ভিজিট কৰিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব। আমি আপোনালোকে জানে যে এইটো হৈছে পাৰ্ট 23। আগৰকেইটা পাৰ্টত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰি থোৱা আছে, চাই ল'ব। আছাম হিষ্ট্ৰি তথা ইণ্ডিয়ান হিষ্ট্ৰি সম্পূৰ্ণৰূপে শেষ হৈ গৈছে আগৰকেইটা পাৰ্টত। এতিয়া আমি পলিটিকেললৈ আহিছোঁ। পলিটিকেলৰ 3টা 4টা ভিডিঅ' হ'ব, পলিটিকেল পাৰ্টটো শেষ হ'ব, তাৰপিছত জিঅ'গ্ৰাফি পাৰ্ট আহিম, তাৰপিছত ইকনমিক্সৰ পাৰ্ট আহিম। মানে আমাৰ সম্পূৰ্ণ জিকে পাৰ্টটো উইদিন 5 to 6 days ৰ ভিতৰত কমপ্লিট হৈ যাব। তাৰপিছত আমি ৰিজনিংটো কণ্টিনিউৱাছলি কাম কৰিম, ৰিজনিঙত তেতিয়া হৈ যাব। ৰিজনিংটো কৰাৰ পিছত আপোনালোকৰ মেথছটো আৰম্ভ কৰিম, তাৰপিছত সম্পূৰ্ণৰূপে অসম চিলেবাছ শেষ হৈ যাব অসম পুলিচৰ বাবে। আৰু অসম পুলিচত এইবাৰ আছামিজ গামা আহিব। আছামিজ গামাৰ কুৱেশ্যন দিব লাগিব নালাগে আপোনালোকে কমেণ্ট বক্সত জনাব। টপ কেইটামান কুৱেশ্যন আপোনালোকক দি দিম, টপ 500 কুৱেশ্যন আপোনালোকক আছামিজ গামাৰো দি দিম, আৰু আছামিজ গামাৰ কুৱেশ্যন তাৰপৰাই আপোনালোকে আপোনালোকে নিশ্চিত হৈ থাকিব। গতিকে কমেণ্টত জনাব আপোনালোকে আছামিজ গ্ৰামাৰ দিব লাগিব নালাগে। যদি আছামিজ গ্ৰামাৰ দিব লাগে তেন্তে আমি নতুন এটা ছেকশ্যন আৰম্ভ কৰিম আছামিজ গ্ৰামাৰ বুলি, আপোনালোকে কমেণ্ট বক্সত জনাব। এতিয়া ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ। আজি প্ৰথমটো কুৱেশ্যন, প্ৰথমটো কুৱেশ্যন হৈছে ৰাষ্ট্ৰৰ আইন কানুন কোনে তৈয়াৰ কৰে? ৰাষ্ট্ৰৰ আইন কানুন তৈয়াৰ কৰে সংসদে, সংসদে ৰাষ্ট্ৰীয় আইন কানুন তৈয়াৰ কৰে। চৰকাৰৰ এখনৰ প্ৰধানকৈ কেইটা ভাগ ভাগ কৰা হয়? চৰকাৰখন প্ৰধানকৈ 3টা ভাগত ভাগ কৰা হয়। ভাৰতত কেইবছৰৰ মূৰে মূৰে সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হয়? 5 বছৰৰ মূৰে মূৰে। এইটো অতি সহজ প্ৰশ্ন, 5 বছৰৰ মূৰে মূৰে ভাৰতবৰ্ষত কি হয়? সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হয়। তাৰপিছৰ প্ৰশ্নটো হৈছে গ্ৰীক দাৰ্শনিক এৰিষ্টটলে মূল নীতিৰ ওপৰত ভিত্তি কৰি চৰকাৰৰ শ্ৰেণী বিভাজন কৰিছিল। কেইটা মূল নীতিৰ ওপৰত ভিত্তি কৰি? 2টা মূল নীতিৰ ওপৰত ভিত্তি কৰি এৰিষ্টটলে চৰকাৰৰ শ্ৰেণী বিভাজন কৰিছিল। এৰিষ্টটলৰ মতে এক ব্যক্তিৰ চৰকাৰক বিকৃত ৰূপটো কি? এক ব্যক্তিৰ চৰকাৰৰ বিকৃত ৰূপটো হৈছে স্বৈৰতন্ত্ৰ, মানে যেতিয়া স্বৈৰতন্ত্ৰ শাসন কৰিবলৈ ধৰে চৰকাৰে। কেইজন মানে শাসন কৰা চৰকাৰৰ স্বাভাৱিক ৰূপটো কি? ৰাজব্যৱস্থা। বহু শাসনৰ বিকৃত ৰূপটো কি? বহু শাসনৰ বিকৃত ৰূপটো হৈছে গণতন্ত্ৰ। বিকৃত মানে মানে বিপৰীত পথ, মানে যোনটো বিপৰীত এটা ৰূপ ধাৰণ কৰেগৈ সেইটো কথা কৈছে। এক নায়কত্ববাদ কেইজনৰ হাতত ক্ষমতা ন্যস্ত থাকে? এক নায়কত্ববাদত মানে একক শাসন জুৰি চলায়, সেইটো কেইজনৰ হাতত নিয়ন্ত্ৰণ থাকে? সেইটো হৈছে এজনৰ হাতত, মানে এজনেই সকলোবিলাক কাম কৰিবলৈ, এজনেই সকলো শাসন চলাবলৈ ধৰে। তাৰপিছৰ কুৱেশ্যনটো হৈছে সীমিত ৰাজতন্ত্ৰ ক'ত আছে? সীমিত ৰাজতন্ত্ৰ থাকে ইংলেণ্ডত। সীমিত ৰাজতন্ত্ৰ থকা একমাত্ৰ দেশখন হৈছে ইংলেণ্ডত, মনত ৰাখিব। সীমিত ৰাজতন্ত্ৰ আছে ইংলেণ্ডত। সংসদীয় চৰকাৰক অন্য কি নামেৰে জনা যায়? সংসদীয় চৰকাৰক মন্ত্ৰীসভা পৰিচালিত নামেৰে জনা যায়। যুক্তৰাষ্ট্ৰীয় চৰকাৰত ক্ষমতা কাৰ মাজত ভাগ কৰা হয়? কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ ক্ষমতা ভাগ কৰা হয়। ভাৰতৰ ৰাষ্ট্ৰপতিক কোনে নিৰ্বাচন কৰে? এইটো এটা অতি ইম্পৰ্টেণ্ট কুৱেশ্যন। ভাৰতৰ ৰাষ্ট্ৰপতিক নিৰ্বাচন কৰে সংসদ আৰু ৰাজ্যিক বিধানসভাই। ৰাষ্ট্ৰপতিৰ কাৰ্যকাল কিমান বছৰ? ৰাষ্ট্ৰপতিৰ কাৰ্যকাল হৈছে 5 বছৰ। ৰাষ্ট্ৰপতিক কোনে অপসাৰণ কৰে? ৰাষ্ট্ৰপতিক সংসদে অপসাৰণ কৰিব পাৰে, মানে ৰাষ্ট্ৰপতি এজনক ভাৰতৰ আটাইতকৈ পাৱাৰফুল ব্যক্তি হৈছে প্ৰেচিডেণ্ট, মানে ৰাষ্ট্ৰপতি। আৰু ৰাষ্ট্ৰপতিক কোনে অপসাৰণ কৰিব পাৰে? ৰাষ্ট্ৰপতি অকল অপসাৰণ কৰিব পাৰে সংসদে। আৰু ৰাষ্ট্ৰপতিৰ কাৰ্যকাল কেইবছৰ? 5 বছৰ। আৰু ৰাষ্ট্ৰপতি কোনে নিৰ্বাচন কৰে? লোকসভাই নিৰ্বাচন কৰে। ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে অনা প্ৰস্তাৱক কি কয়? ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে অনা প্ৰস্তাৱক কয় মহাভিযোগ। এইবিলাক অতি ইম্পৰ্টেণ্ট কুৱেশ্যন। ৰাষ্ট্ৰপতি অপসাৰণৰ বিৰুদ্ধে অনা অভিযোগ প্ৰথমে কোনটো সদনত উত্থাপন হয়? যিকোনো সদনতে উত্থাপন হ'ব পাৰে, ৰাজ্যসভা, লোকসভা বা যুটীয়া সদন, যিকোনো ধৰণৰ সদনতে উত্থাপন হ'ব পাৰে। ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে অভিযোগ আনিলে কিমান সংখ্যক সদস্যৰ অনুমোদন লাগে? 100% সদস্যৰ অনুমোদন লাগে। ৰাষ্ট্ৰপতিক অপসাৰণ কৰিব লাগিলে সদনৰ কিমানটা সংখ্যক সদস্যৰ অনুমোদন লাগে? সদনৰ সাধাৰণ গৰিষ্ঠ, মানে সাধাৰণ গৰিষ্ঠ লাগিব, মানে গৰিষ্ঠ সংখ্যক লাগিব। যদি 50টা আছে তেন্তে গৰিষ্ঠ সংখ্যকে ইয়াত ছাপোৰ্ট কৰিব লাগিব, তেতিয়াহে ৰাষ্ট্ৰপতি অপসাৰণ কৰিব পাৰিব। ৰাষ্ট্ৰপতিক কোনে শপত গ্ৰহণ কৰায়? এইটো এটা অতি ইম্পৰ্টেণ্ট কুৱেশ্যন। ৰাষ্ট্ৰপতিক শপত গ্ৰহণ কৰাই উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে, উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে ৰাষ্ট্ৰপতিক শপত গ্ৰহণ কৰায়। আৰু উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ বহুত পাৱাৰফুল ব্যক্তি, এজন বহুত শক্তিশালী ব্যক্তি। উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশৰ ওপৰতো বহুতকেইটা প্ৰশ্ন আহে, আমি পিছত কিতাপ ভিডিঅ'ত ইয়াৰ ওপৰত আলোচনা কৰিম। ৰাষ্ট্ৰপতি হ'বৰ বাবে ন্যূনতম বয়স কিমান লাগে? 35 বছৰ লাগে। ৰাষ্ট্ৰপতি হ'বৰ বাবে ন্যূনতম বয়স 35 বছৰ হোৱাৰ অতি মানে দৰকাৰী প্ৰয়োজন। উপৰাষ্ট্ৰপতিৰ কাৰ্যকাল কেইবছৰ? উপৰাষ্ট্ৰপতিৰ কাৰ্যকালো 5 বছৰ, ৰাষ্ট্ৰপতিৰ কাৰ্যকালো 5 বছৰ। ৰাজ্যসভাৰ সভাপতি কোন? ৰাজ্যসভাৰ সভাপতি হৈছে উপৰাষ্ট্ৰপতি। বৰ্তমান ৰাজ্যসভাৰ সভাপতি কোন? বৰ্তমান ৰাজ্যসভাৰ সভাপতি হৈছে ভেংকায়া নাইডু, যোনজন হৈছে বৰ্তমান ভাৰতৰ উপৰাষ্ট্ৰপতি। ভাৰতৰ প্ৰধানমন্ত্ৰীক কোনে নিযুক্তি দিয়ে? ভাৰতৰ প্ৰধানমন্ত্ৰীক ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে। প্ৰধানমন্ত্ৰীৰ কাৰ্যকাল কিমান বছৰ? প্ৰধানমন্ত্ৰীৰ কাৰ্যকাল
সাধাৰণতে 5 বছৰ থাকে, কিন্তু প্ৰধানমন্ত্ৰীক নিৰ্দিষ্ট হিচাপে 5 বছৰ নাথাকে, তেওঁ 5 বছৰতকৈও অধিক কৰিব পাৰে। যেনে নৰেন্দ্ৰ মোদীয়ে এতিয়া প্ৰধানমন্ত্ৰী কেইবছৰলৈকে আছে, 10 বছৰলৈকে আছে। তেনেদৰে কোনো এজন ব্যক্তি মানে প্ৰধানমন্ত্ৰীৰ বাবে নিৰ্দিষ্ট হিচাপে টাইম বান্ধি নিদিয়ে। গতিকে প্ৰধানমন্ত্ৰী যদি অপশ্যন থাকে কোনো কাৰ্যকাল নাই, তেতিয়া কোনো কাৰ্যকাল নাই বুলি দিব লাগিব। যদি দিয়ে 5 বছৰ 4 বছৰ 6 বছৰ বুলি অকল দিয়ে, তেতিয়া আমি শুদ্ধটো 5 বছৰ বুলি দিব লাগিব। তাৰ পিছৰ প্ৰশ্ন হৈছে মন্ত্ৰী পৰিষদক কোনে নিযুক্তি দিয়ে। মন্ত্ৰী পৰিষদক নিযুক্তি দিয়ে ৰাষ্ট্ৰপতিয়ে। মন্ত্ৰী পৰিষদৰ কাৰ্যকাল কিমান? মন্ত্ৰী পৰিষদৰ একেই কাৰ্যকাল নাথাকে। এজনে 2 বছৰ কৰিব পাৰে, 1 বছৰ কৰিব পাৰে, 5 বছৰ কিছুমানে কৰিব পাৰে। মানে মন্ত্ৰী পৰিষদৰ কোনো কোনো কাৰ্যকাল নাথাকে। মন্ত্ৰী পৰিষদৰ কাৰ আস্থাৰ ওপৰত জীয়াই থাকে? মন্ত্ৰী পৰিষদ লোকসভাৰ আস্থাৰ ওপৰত জীয়াই থাকে। মন্ত্ৰী পৰিষদক পদচ্যুত কৰিব লাগিলে লোকসভাৰ কিমান সদস্য সন্মতি? সাধাৰণ সংখ্যাগৰিষ্ঠ, মানে কি ৰাষ্ট্ৰপতি যিটো মন্ত্ৰী পৰিষদৰ ক্ষেত্ৰতো সেই একেটা প্ৰযোজ্য হয়। মন্ত্ৰী পৰিষদৰ কাৰ ওচৰত দায়ী থাকিব লাগে? মন্ত্ৰী পৰিষদ সদায় লোকসভাৰ ওচৰত দায়ী থাকিব লাগে। মন্ত্ৰীসভাৰ সদস্যসকলক কোনে মনোনীত কৰে? মন্ত্ৰীসভাৰ সদস্যসকলক প্ৰধানমন্ত্ৰীয়ে মনোনীত কৰে। মন্ত্ৰী পৰিষদৰ কেই শ্ৰেণীৰ মন্ত্ৰী থাকে? মন্ত্ৰী পৰিষদত 3 শ্ৰেণীৰ মন্ত্ৰী থাকে। কোন সংশোধনী মতে ৰাষ্ট্ৰপতি মন্ত্ৰী পৰিষদৰ পৰামৰ্শ মানিবলৈ বাধ্য? সেইটো হৈছে 42তম সংশোধনী। আৰু 42তম সংশোধনীক কোৱা হয় ভাৰতবৰ্ষৰ কি বুলি কয়, মিনি কনষ্টিটিউশ্যন, মানে মিনি কনষ্টিটিউশ্যন বুলি কোৱা হয়, মানে সংবিধানৰ অৰ্ধ সংবিধান বুলি কোৱা হয়, মানে সৰু এখন সংবিধান বুলি কোৱা হয়। 42তম সংশোধনী বহুত সংশোধনী কৰা হৈছিল, ইয়াৰ ওপৰতো আমি পিছলৈ গৈ পেলাই আলোচনা কৰি আছোঁ। ৰাষ্ট্ৰপতিৰ পদ খালী হ'লে কিমান দিনৰ মূৰত নতুন ৰাষ্ট্ৰপতি নিৰ্বাচিত হ'বগৈ? এইটো এটা ইম্পৰ্টেণ্ট। 6 মাহৰ ভিতৰত নতুন ৰাষ্ট্ৰপতি হ'বই লাগিব। ৰাষ্ট্ৰপতি পদ যদি খালী হৈ যায়, মানে ৰাষ্ট্ৰপতিজন কিবা প্ৰকাৰে যদি মৃত্যু ঘটে, নহ'লে অন্যথা অপসাৰিত হয়, তেন্তে কি হয়, 6 মাহৰ ভিতৰত সেই পদটো সম্পূৰ্ণ হ'ব লাগিব। ভাৰতত পোনপ্ৰথমবাৰৰ বাবে কোনগৰাকী ৰাষ্ট্ৰপতি প্ৰথম পচন্দৰ ভোটত নিৰ্বাচিত হ'ব পৰা নাছিল? সেইগৰাকী হৈছে ডক্টৰ ভি ভি গিৰি। এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন। ডক্টৰ ভি ভি গিৰি নিৰ্বাচিত হ'ব পৰা নাছিল। তাৰ পিছৰ কুৱেশ্যনটো হৈছে ৰাষ্ট্ৰপতিয়ে সাধাৰণতে কাক প্ৰধানমন্ত্ৰীৰূপে নিযুক্তি দিয়ে? সংখ্যাগৰিষ্ঠ দলৰ নেতাক। উপৰাষ্ট্ৰপতিৰ ন্যূনতম বয়স কিমান? 35 বছৰ। উপৰাষ্ট্ৰপতিৰ অনুপস্থিতিত ৰাজ্যসভাত কোনে সভাপিত কৰে? সেয়া হৈছে ৰাজ্যসভাৰ উপসভাপতি। ভাৰতত প্ৰকৃত কাৰ্যপালিকা কোন? ভাৰতৰ প্ৰকৃত কাৰ্যপালিকা হৈছে প্ৰধানমন্ত্ৰীৰ নেতৃত্বত থকা মন্ত্ৰী পৰিষদ। ৰাজ্যসভাৰ সদস্য হৈও প্ৰধানমন্ত্ৰী হোৱাৰ প্ৰথমগৰাকী ব্যক্তি কোন আছিল? তেওঁ আছিল ইন্দিৰা গান্ধী। ভাৰতৰ কোনজন প্ৰধানমন্ত্ৰী দেশৰ বাহিৰৰ মৃত্যু হৈছিল? লাল বাহাদুৰ শাস্ত্ৰী। সংসদ বুলিলে কি বুজা? লোকসভা, ৰাজ্যসভা, উপৰাষ্ট্ৰপতি। ৰাজ্যপাল পদৰ বাবে প্ৰাৰ্থীৰ বয়স কিমান? 35 বছৰ। ৰাজ্যপালক কোনে নিযুক্তি দিয়ে? ৰাজ্যপালজনক নিযুক্তি দিয়ে সাধাৰণতে ৰাষ্ট্ৰপতিয়ে। ৰাজ্যপালক কোনে পদচিত কৰিব পাৰে? ৰাজ্যপালক ৰাষ্ট্ৰপতিয়ে পদচিত কৰিব পাৰে। ৰাজ্যপালৰ কাৰ্যকাল কিমান? 5 বছৰ। ৰাজ্যপালৰ কাৰ্যকাল কোনে বৃদ্ধি কৰিব পাৰে? ৰাজ্যপালৰ কাৰ্যকাল বৃদ্ধি কৰিব পাৰে ৰাষ্ট্ৰপতিয়ে। ৰাজ্যপালক কোনে স্থানান্তৰ কৰিব পাৰে? ৰাষ্ট্ৰপতিয়ে। ৰাজ্যপালক কোনে শপত বাক্য পাঠ কৰায়? উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে। ৰাজ্যপালৰ কাৰ ওচৰত দায়বদ্ধ থাকিব লাগে? ৰাজ্যপাল দায়বদ্ধ থাকিব লাগে ৰাষ্ট্ৰপতিৰ ওচৰত। ৰাজ্য প্ৰশাসন কাৰ নামত চলে? ৰাজ্যপাল। ৰাজ্যিক জৰুৰী অৱস্থা ঘোষণাৰ লগে লগে ৰাজ্যত প্ৰকৃত ক্ষমতা অধিকাৰী কোন হয়? ৰাজ্যপাল। সংবিধানৰ কিছুমান অনুচ্ছেদ মতে ৰাজ্যপালৰ স্ববিচাৰাধীন ক্ষমতা থাকে 163(1)(9) অনুচ্ছেদৰ অনুসৰি। মুখ্যমন্ত্ৰীক কোনে নিযুক্তি দিয়ে? মুখ্যমন্ত্ৰীক নিযুক্তি দিয়ে ৰাজ্যপালে। মুখ্যমন্ত্ৰী নিয়োগৰ ক্ষেত্ৰত ৰাজ্যপালৰ প্ৰধান বিচাৰ্য বিষয় কি? বিধানসভাৰ আস্থা লাভ। মুখ্যমন্ত্ৰীয়ে মন্ত্ৰী পৰিষদৰ গঠন কৰোঁতে কাৰ পৰামৰ্শ গ্ৰহণ কৰে? স্বৰ বিচাৰাধীনৰ পৰামৰ্শ গ্ৰহণ কৰে। মন্ত্ৰী পৰিষদত কোনে সভাপতিত্ব কৰে? মন্ত্ৰী পৰিষদত সভাপতিত্ব কৰে মুখ্যমন্ত্ৰীয়ে। চৰকাৰৰ মুখপাত্ৰ কাক কোৱা হয়? মুখ্যমন্ত্ৰীক। ৰাজ্যিক মন্ত্ৰীসভাত কেই শ্ৰেণী মন্ত্ৰী থাকে? 3 শ্ৰেণী। কোন মন্ত্ৰী বিধানসভাৰ সদস্য নহ'লে কিমান দিনৰ ভিতৰত নিৰ্বাচিত হৈ আহিব লাগে? 6 মাহৰ ভিতৰত নিৰ্বাচিত হৈ আহিব লাগে। মন্ত্ৰীসভাৰ বৈঠক কোনে আহ্বান কৰে? মন্ত্ৰীসভাৰ বৈঠক আহ্বান কৰে মুখ্যমন্ত্ৰীয়ে। মন্ত্ৰীসকলৰ কাৰ্যকাল কাৰ সন্তুষ্টিৰ ওপৰত নিৰ্ভৰ কৰে? বিধানসভাৰ সন্তুষ্টিৰ ওপৰত নিৰ্ভৰ কৰে। ৰাজ্যিক বিশ্ববিদ্যালয়সমূহৰ আচাৰ্য কোন থাকে? ৰাজ্যিক বিশ্ববিদ্যালয়সমূহৰ আচাৰ্য সাধাৰণতে কোন থাকে? ৰাজ্যপাল থাকে। কি বিলত ৰাজ্যপালে সন্মতি দিবলৈ বাধ্য? বিত্ত বিলত ৰাজ্যপালে সন্মতি দিবলৈ বাধ্য। আৰু বহুত টপ ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰা হ'ল। ইয়াৰ PDFটো পাবৰ বাবে আপোনালোকে টেলিগ্ৰাম চেনেলত ভিজিট কৰিব। টেলিগ্ৰাম চেনেলটো কি বুলি আছে? টেলিগ্ৰাম চেনেলটো জ্ঞান যাত্ৰা বুলি আছে। স্পেলিংটো এইটোৱে, টেলিগ্ৰাম চেনেলৰ জ্ঞান যাত্ৰা বুলি, এইটো যোনটো স্পেলিং লিখিছে আপোনালোকে জ্ঞান যাত্ৰা বুলি, এইটো স্পেলিং কৰি চাৰ্চ কৰি দিব।
তাত চার্চ করে চ্যানেলটা জয়েন হয়ে যাব। জয়েন হওয়ার লগে আপনাকে পিডিএফ প্রায় প্রোভাইড করে থাকা আছে, সেই পিডিএফ ডাউনলোড করব, নতুন নতুন যোনবোৰ ভিডিও আহি থাকে সেইবোৰ পিডিএফটো আমি দিওঁ, গতিকে সেইবোৰ ডাউনলোড করে লব। ধন্যবাদ।